এয়া হৈছে ঈদৰ আগদিনাখনৰ পৰিবেশ। এই মসজিদটো হৈছে মোৰ ভণ্টিহঁতৰ গাঁৱৰ। খুব ধুনীয়াকৈ ঈদ বুলি মসজিদটো সজাই পৰাই তুলিছে। আৰু এই ভিডিঅ' ক্লিপটো মোক ভণ্টিৰ মানে দেউৰাকে দিছে। মোক দিয়াৰ কাৰণে মোৰ ভিডিঅ' ক্লিপটো চাই যথেষ্ট ভাল লাগিলে আৰু মই ভাবিলোঁ আপোনালোককো মই ভিডিঅ'ৰ জৰিয়তে এই ক্লিপটো শ্বেয়াৰ কৰি দিওঁ। যথেষ্ট ধুনীয়া ডেকৰেশ্যন কৰিছে, চাওকচোন ৱাও কি ধুনীয়া লাগিছে দেখিবলৈ মসজিদটো। এইটো হৈছে ঈদৰ আগদিনাখনৰ ৰাতিৰ পৰিবেশ। গাঁওখনত যিমান দূৰলৈ পাৰে সিমান দূৰলৈকে এনেকৈ লাইটৰ ডেকৰেশ্যন কৰিছে। হাই ফ্ৰেণ্ডছ, আপোনাক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি যিহেতু আমাৰ ঈদ, মোৰ তৰফৰ পৰা সকলোলৈকে ঈদৰ বহুত বহুত শুভেচ্ছা। আজিৰ দিনটো বৰ বিশেষ মই কি কৰিছোঁ বা কেনেকৈ কটাম তাৰলৈকে বৰ বিশেষ মই দেখুৱাব নোৱাৰিম। তথাপিও যিমানখিনি চেষ্টা বাৰু আপোনালোকক বা যেনেকৈ পাৰোঁ সিমানখিনি ঈদৰ বুলি এটা ভাবিলোঁ সাধাৰণ ব্লগ বনাওঁ আৰু আপোনালোকৰ লগতো ঈদৰ দিনটো মই চেলিব্ৰেট কৰোঁ। সেইকাৰণে ভাবিলোঁ আপোনালোককো মই অকণমান অকণমান দেখুৱাই যাওঁ। ঠিক আছে, তেতিয়াহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। এয়া এতিয়া আমাৰ মানুহজন যাবলৈ ওলাইছে মছজিদলৈ আৰু তেখেতে পূৰা আঁতৰ বটলৰ পৰা আঁতৰ উলিয়াই খুব লগাইছে, গাত গোটেই গাত লগাইছে। মছজিদ যাবলৈ ওলাইছে তেওঁ এতিয়া। এয়া চাওক, আঁতৰ লগাই একদম কপাহ টোকা কাণত ভৰাই দিছে। ঈদ মোবারক। এয়া এতিয়া মোৰ মানুহজন মসজিদলৈ বুলি ওলাই গৈছে। এতিয়া আমাৰ 9টা বজাত আমাৰ ইয়াত মসজিদত নামাজ হ'ব, তাৰ কাৰণে তেওঁ অকণমান এডভান্সকৈ গৈছে আৰু ওলাই। এইটো হৈছে মোৰ ঘৰৰ গাঁৱৰ মসজিদ। তাতো যিহেতু ঈদ পালন কৰিছে আৰু তাৰ পৰা মোক এটা ভিডিঅ' ফুটেজ পঠাইছে, মই ভাবিলোঁ এইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ভিডিঅ'টো। আৰু এয়া চাওক, তাত নামাজৰ শেষত সকলো মানুহকে মানে হিন্দু মুছলিম সকলো মানুহকে ইয়াত চৰবত আৰু মিঠাই খুৱাইছে আৰু এইদৰে তেওঁলোকে ঈদ পালন কৰিছে। যথেষ্ট ভাল লাগে এনেকৈ সকলো মানুহ মিলি ঈদ পালন কৰিলে। কোনো জাতি বা কোনো ধৰ্মই খুব ভেদ নাইকিয়া, যোনে যেনেকৈ পাৰে সকলোকে চৰবত খুৱাইছে। ইয়াত ৰাস্তাৰ মানুহবিলাকক খুব বেছি ভাল লাগিছে, সকলো মানুহ ওলাই আহি ইপিনে সিটোৰ লগত মানে ঈদ বুলি শুভকামনা জনাইছে আৰু মানুহখিনিক ধুনীয়াকৈ যিখিনি গাঁৱৰ ডেকা চাম সেইখিনিয়ে চৰবত আৰু মিঠাই খুৱাইছে। ভাবিলোঁ ব্লগটো আপোনালোকৰ লগতো আগবঢ়াওঁ, শ্বেয়াৰ কৰি দিওঁ। যথেষ্ট ভাল লাগিছে এইদৰে সকলোৱে ঈদ পালন কৰিলে। আশা কৰিছোঁ এইদৰে আপোনালোকৰো ঈদ চাগে ভালে ভালেই পাৰ হ'ল। এনেকৈ
বিভিন্ন ঠাইত এনেকৈ চাহ মিঠাই মানে চৰবত বা মিঠাই এনেকৈ খুৱাইছে মই দেখিছোঁ বাৰু। আৰু এইটো দৃশ্য যথেষ্ট ভাল লগা এইবিলাক। আকৌ শেষত আপোনালোকলৈ পুনৰ ঈদৰ মোবাৰক দি আজিলৈ এই ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ বুলি ভাবিছোঁ। তেতিয়াহ'লে আকৌ এটা নতুন ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ।